বানত বুৰিছে ৰাজ্য। ঠায়ে ঠায়ে পানী কমিলেও আতৰা নাই বিপদ। কামপুৰত পঞ্চম দিনাও পৰিস্থিতি অপৰিৱৰ্তিত। কামপুৰ ৰাজচক্ৰৰ পঞ্চাশখন গাঁও বানৰ কবলত, বাট পথ ঘৰ দুৱাৰ সকলো জলমগ্ন। ৰাজপথত এতিয়াও এবুকু এককাল পৰ্যন্ত পানী। SDRFৰ লোকে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান। বন্ধ হৈ পৰিছে যাতায়াত। পথৰ ওপৰত ট্ৰাকতে আশ্ৰয় লৈছে বানাক্ৰান্তই। পোহনীয়া জীৱ জন্তুৰ সৈতে শিশু মহিলাৰ সহৱস্থান। বহুতে ওখ স্থান বিচাৰি ৰেলপথৰ কাষতো আশ্ৰয় লৈছে। কাৰ্যত সমগ্ৰ কামপুৰতে এতিয়া হাহাকাৰ পৰিস্থিতি। ঘৰটো ইমান ইমান পানী এককাল এককাল, গাঁৱতো একো বাচা নাই, গাঁৱত একো বাচা, কাৰো ঘৰে বাচা নাই, দুই এঘৰ কাৰোবাৰ কাৎচিত বাচিছে চাগে আৰু, কিন্তু সৰহখিনি মানুহে পানী তলত। ৰাস্তাৰ ওপৰত কিমান পানী হৈছে? মিনিমাম 5 ফুট। এই লামাত পৰা আহিছে পানী। কেনেকুৱা হৈছে? পানী হৈছে ইমান ইমানখিনি পানী ৰাস্তাত। খোৱা বোৱা কিবা পাইছে নে নাই? নাই, একো পোৱা নাই। খোৱা পানী ক'ৰ পৰা আনিছে? পানী নাই, এই চলিঙৰ পৰা আনিছোঁ। চৰকাৰৰ ফালৰ পৰা ৰিলিফৰ ব্যৱস্থা কৰিছে নে নাই? নাই, কোনো পোৱা নাই, একো পোৱা নাই। এতিয়ালৈকে ৰিলিফ পোৱা নাই? নাই। পশ্চিম কাৰ্বি আংলঙৰ খেৰনীত সংহাৰী বানৰ পিছত কপিলীৰ খহনীয়াই হাহাকাৰ পৰিৱেশৰ সৃষ্টি কৰিছে। কপিলীৰ বুকুত জাহ কৈছে কৃষকৰ শ শ বিঘা কৃষিভূমি। খহনীয়াই ডাকস্পষ্টিৰ ছটা পৰিয়াললৈ কঢ়িয়াই আনিছে ভাবুকি। শেহতীয়াকৈ কপিলী নৈৰ জলস্তৰ সামান্য হ্ৰাস পালেও 20খনৰো অধিক গাঁও এতিয়াও প্লাবিত। খেৰনী ডাকস্পষ্টিৰ শতাধিক পৰিয়ালৰ মাজত শুকুৰবাৰে দুৰ্যোগ ব্যৱস্থাপনা বিভাগে বিতৰণ কৰে সাহায্য। নদী কিনাৰত আছোঁ, এই বানপানী বছৰে বছৰে তেনেকুৱা, ঘৰ দুৱাৰ ভাঙিব লাগে, যাব লাগে, এনেকুৱা সৃষ্টি হৈ যায়, একো মানে কৰিব নোৱাৰা, মাথা কামেই নিদিয়ে। ৰিলিফত আপোনাৰ চাউল আছে, দালি আছে, আৰু তাজা আছে মানে আমূলটো, আৰু বিস্কুট আছে, আকৌ মটিন আছে, আৰু কিবা দালি এইবিলাক এইবিলাকে দিছে আৰু, হয়, পানী বটলো দিছে। চাউল কিমান পাইছে? 6 কেজিমান। 6 কেজিমান। আপোনাৰ ঘৰত কেইজন আছে সদস্য? 5 জন। সদস্য হিচাপত দিছে নে পৰিয়াল হিচাপত দিছে? ঘৰ হিচাপত? পৰিয়াল হিচাপত দিয়া হৈছে। বৰাকৰ তিনিওখন জিলাতে অব্যাহত আছে বানাক্ৰান্তৰ হাহাকাৰ। ঘৰ দুৱাৰ এতিয়াও পানীত ডুবি থকাৰ ফলত শ শ পৰিয়ালে বিভিন্ন স্কুল কলেজত আশ্ৰয় লৈছে। শিলচৰত একাংশই অন্য স্থান নাপায় ৰেলৰ ডবাতে লৈছে আশ্ৰয়। অৱশ্যে আশ্ৰয় শিবিৰত প্ৰশাসনৰ ফালৰ পৰা পৰ্যাপ্ত খাদ্য যোগান নধৰাৰ অভিযোগ বানাক্ৰান্তৰ। পানী উনিকা বহুত দিগদাৰি হোৱা, খানে কা ভি দিগদাৰি হোৱা, তো হমলোগ ইধাৰ ষ্টেচন মে আয়া, গাড়ী মে আকৰ কে বৈঠা হে, তো বাহাৰ মে খানা বনাতে হে অৰ খাতে হে। ঘৰ ছোড় দিয়া পানী কে লেকৰ, আ কাৰবাৰ মানে নহি এক ৰোজি ৰোটি ক কৰ কে খা ৰহে, তো খানে পিনে মে দিগদাৰি হে, পানী উনি মে দিগদাৰি হে। ব্যুরো রিপোর্ট, প্রতিদিন টাইম। সবকো আপনা কে রাখতা হে আপনি হর ধড়কন মে, জব ঘর বনতা হে হেলদি সিমেন্ট সে, অমৃত সিমেন্ট। সুনো আপনে ঘর কি ধড়কন।